Hi my loves, মই Gitanjali. Welcome to my YouTube channel Ayushman Bhawa. এজনী ভণ্টিয়ে মোৰ ভিডিঅ' এটাত কমেণ্ট কৰিছিলে আৰু তাই মোক সূৰ্য নমস্কাৰৰ ওপৰত এটা ভিডিঅ' বনাব কৈছিলে। সেইকাৰণে আজি মই আপোনালোকৰ কাৰণে সূৰ্য নমস্কাৰৰ ওপৰত এটা ভিডিঅ' বনাই লৈ আহিছোঁ। যিসকল লোকে যোগাসনা কৰা ষ্টাৰ্ট কৰিছে তেখেতসকলক মই অভিনন্দন জনাইছোঁ, কাৰণ আপোনালোকে এটা স্বাস্থ্যকৰ জীৱনৰ কাৰণে প্ৰথমটো পদক্ষেপ লৈছেহি। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আৰু মোক মৰম দিছে, মোক উৎসাহিত কৰিছে, তেখেতসকলক ধন্যবাদ। আৰু যিসকল লোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে বেল আইকনটো ক্লিক কৰিব। এতিয়া আমি সূৰ্য নমস্কাৰৰ ওপৰত ডিছকাছ কৰিম। কি হয় এয়া সূৰ্য নমস্কাৰ, কিমানটা ষ্টেপ আছে, কেতিয়া কৰিব লাগে। সূৰ্য নমস্কাৰটোক ইংলিছত ছান চেলুটেশ্যন বুলি কয়। আপোনালোকে যদি বিচাৰে আমাৰ গোটেই শৰীৰৰ প্ৰতিটো অংগৰ এক্সাৰচাইজ হওক, তেতিয়াহ'লে আপোনালোকে সূৰ্য নমস্কাৰটো ষ্টাৰ্ট কৰিব পাৰে। বহুতে যোগাসনা ষ্টাৰ্ট কৰিছে, কিন্তু তেখেতসকল কনফিউজ যে ইমানটা আসনা আছে, আমি কোনটো আসনা ষ্টাৰ্ট কৰোঁ। চ' আপোনালোকৰ কাৰণে বেষ্ট হ'ল এয়া সূৰ্য নমস্কাৰ, মানে ছান চেলুটেশ্যন। আপোনালোকে সূৰ্য নমস্কাৰ কৰি যোগাসনা ষ্টাৰ্ট কৰিব পাৰে। আৰু যিসকলে এই সূৰ্য নমস্কাৰটো কৰিব বিচাৰে তেখেতসকলক মই জনাব বিচাৰিছোঁ, এইটো এটা বেষ্ট প্ৰেক্টিছ হয়। আপোনালোকে যদি এটা নিৰোগী শৰীৰ বিচাৰে আৰু বিচাৰে গোটেই শৰীৰত যিমানবোৰ অংগ প্ৰত্যংগ আছে চবৰে এক্সাৰচাইজ হওক, চব একদম পূৰা হেল্ডি হওক, তেতিয়াহ'লে আপোনালোকে সূৰ্য নমস্কাৰটো প্ৰেক্টিছ কৰক। এই সূৰ্য নমস্কাৰত টোটেল 12টা ষ্টেপছ আছে আৰু 7টা আসনা আছে। সেই 7টা আসনা 5টা আসনা ৰিপিট হয়, সেইকাৰণে টোটেল 12টা আসনা হৈ যায়। সূৰ্য নমস্কাৰ কৰাৰ কাৰণে চবতকৈ ইম্পৰ্টেণ্ট হ'ল আপোনালোকৰ ব্ৰিডিং টেকনিকটো। আমাৰ যিটো উশাহ নিশাহ সেয়া চিনক্ৰনাইজ কৰা বহুতেই জৰুৰী হয়, কাৰণ আপোনালোকে যদি যোগাসনা কৰে আৰু ইয়াত যিটো উশাহ নিশাহৰ প্ৰক্ৰিয়া সেইটো যদি শুদ্ধকৈ নকৰে, তেতিয়াহ'লে যোগাসনা কৰাৰ কোনো অৰ্থ নাথাকিব আৰু সেয়া জাষ্ট এক্সাৰচাইজে হ'ব এটা। সেইকাৰণে যেতিয়া সূৰ্য নমস্কাৰটো আমি কৰিম, ইয়াত যিটো উশাহ নিশাহ লোৱাৰ প্ৰক্ৰিয়া সেয়া শুদ্ধকৈ কৰিব লাগিব। প্ৰত্যেকটা আসনত আমি হয়তো উশাহ এৰিব লাগিব, হয়তো উশাহ ল'ব লাগিব। সেয়া মই আপোনালোকক ডিটেইলত বুজাম। চ' এতিয়া আমি সূৰ্য নমস্কাৰটো ষ্টাৰ্ট কৰিব ওলাইছোঁ। ষ্টেপ বাই ষ্টেপ মই আপোনালোকক বুজাম কেনেকৈ আসনটো কৰিব লাগিব, কোনটো আসনত আপোনালোকে উশাহ ল'ব, কোনটো আসনত আপোনালোকে উশাহটো এৰিব লাগিব, আৰু ইয়াৰ বেনিফিটছবোৰ কি, মানে কোনটো আসনা কৰিলে আমাৰ কি কি শৰীৰে লাভ পায়। তেন্তে বলক আমি ষ্টাৰ্ট কৰোঁ। সূৰ্য নমস্কাৰটো কৰিবৰ কাৰণে আপোনালোকে এনেকৈ আৰামকৈ বডিটোক ঢিলা কৰি লাহেকৈ এনেকৈ থিয় হৈ লওক। পূৰা আৰামকৈ গোটেই বডিটোক ঢিলাকৈ এৰি দিয়ক। চকুকেইটা বন্ধ কৰি কেইটামান উশাহ নিশাহ লওক। লম্বাকৈ উশাহ নিশাহ ল'ব আৰু আপোনালোকৰ সংসাৰৰ যিমানবোৰ ষ্ট্ৰেছ, টেনশ্যন, যিমানবোৰ আপোনালোকৰ প্ৰব্লেম আছে লাইফত চব উলিয়াই দিয়ক মনৰ পৰা। বহুতেই ধুনীয়া ক্ৰিয়া হয় এইটো। হাতখন আমি লুজকৈ এৰি দিম বলক। আৰু সূৰ্য নমস্কাৰ কৰিবলৈ আমি মেটৰ ওপৰত এটা কোণত এনেকৈ থিয় হ'ম। যিকোনো এটা কোণা বাছি ল'ম, ভৰি দুখন এনেকৈ লগাই দিম আৰু আমি ফাৰ্ষ্ট নমস্কাৰ পজিশ্যনটো ল'ম। এনেকৈ নমস্কাৰ পজিশ্যন। উশাহ নিশাহ নৰ্মেল থাকিব আপোনালোকৰ। এই নমস্কাৰ পজিশ্যনটোত আপোনালোকে বহুত এটা কুল এণ্ড কাম ফিলিং আহিব আপোনালোকৰ মগজুত। বহুতেই শান্ত অনুভৱ কৰিব আপোনালোক। নৰ্মেলকৈ উশাহ নিশাহ লওক। এতিয়া উশাহটো লৈ হাত দুখন ওপৰলৈ উঠাই দিয়ক। এইটোক কয় হস্ত উত্তানাসন। এইটো কৰিলে আপোনালোকৰ ষ্টমাক মাছল, কোৰ মাছল ষ্ট্ৰেংথেন হ'ব। দেন এতিয়া উশাহটো এৰি আপোনালোকে তললৈ এনেকৈ হাউলি আহক। কঁকালৰ পৰা হালিব, ৰাজহাড়টো চিধা থাকিব। এনেকৈ হাউলি আহক। এইটো কয় পাদ হস্তাসনা। আৰু আপোনালোকে এনেকৈ কপালেৰে আঁঠু দুটা টাচ কৰিব চেষ্টা কৰিব। যদি বিগিনাৰ হয় তেনেহ'লে হাতখন এনেকৈ ৰাখিব পাৰে, আৰু ভৰিখন যদি চিধা কৰিব নোৱাৰে তেতিয়াহ'লে আপোনালোকে এনেকৈ ৰাখিব পাৰিব। আৰু এইটো এক্সাৰচাইজ কৰিলে আমাৰ হেমষ্ট্ৰিং, কাফ মাছলত বহুত ধুনীয়া ষ্ট্ৰেচিং হয়। বেকৰ প্ৰব্লেম নাইকিয়া হ'ব, যাৰ কঁকালৰ প্ৰব্লেম আছে সেয়া নাইকিয়া হৈ যাব।
আৰু এতিয়া আমি উশাহটো লৈ আমাৰ বাওঁ ভৰিখন বেক সাইডলৈ পঠিয়াই দিম হাত দুখন আপোনাৰ সাইডত থাকিব উশাহটো লৈছো অকমান ষ্ট্ৰেচিং দিয়াৰ কাৰণে আমি ভৰিখন এনেকৈ আগলৈ দিম আৰু বেক ওপৰলৈ চাম আৰু ওপৰলৈ চাম আমি এইটো আমাৰ হেমষ্ট্ৰিং থাই মাসল বেক মাসল সবৰে কাৰণে এটা কমপ্লিট ষ্ট্ৰেচিং হয় বডিৰ এতিয়া আমি এটুক কয় অষ্ট সঞ্চালনাসন এতিয়া আমি আমাৰ হো ভৰিখন বেক সাইডলৈ পঠিয়াম আৰু উশাহটো এৰিম ইয়াক কয় পৰ্বতাসন এইটোত আপোনালোকৰ কিছুমানৰ গৰু হাতটো মাটি টাচ নকৰিবও পাৰে কাৰণ বিগিনাৰ হ'লে ইমান ষ্ট্ৰেচিং নহয় ফ্লেক্সিবল নহয় এনেকৈ ৰাখিব পাৰিব সময়ৰ লগে লগে আপোনালোকে মেট আমাৰ ফ্লোৰ আছে বা মেট আছে তাত ধুনীয়াকৈ এনেকৈ থ'ব পাৰিব এইটোত আমাৰ হেমষ্ট্ৰিং দেন কঁকাল বেক গোটেই বেক সাইডৰ এটা ধুনীয়া ষ্ট্ৰেচিং হয় এতিয়া আমি উশাহটো লৈ আঁঠু দুটা মাটিত থ'ম আৰু বুকুখন মাটিত থৈ থুতুৰিটো মাটিত থ'ম ভৰি দুখন আমাৰ এনেকৈ থাকিব আৰু এইটোক কয় অষ্টাং নমস্কাৰ আসন এইটোত উশাহ নিশাহ নৰ্মেল এতিয়া আমি উশাহটো লৈ আমাৰ শৰীৰটো ওপৰলৈ লৈ যাম এনেকৈ এইটোক কয় ভুজংগাসন ভুজংগাসন কৰিলে আপোনালোকৰ কঁকাল বেক দেন হেণ্ড থাইৰয়ড সবতে এটা ধুনীয়া ষ্ট্ৰেচিং আহে এইটো থাইৰয়ডৰ কাৰণে বহুতেই ভাল এতিয়া আমি উশাহটো এৰি ভৰি দুখন টাক কৰি বেক সাইডলৈ যাম আৰু পৰ্বতাসন কৰিম পৰ্বতাসনটো কৰিলে আমাৰ ভৰিৰ তলুৱা দুখন মাটিত থাকিব আৰু বেকত ধুনীয়া এটা ষ্ট্ৰেচিং হ'ব এতিয়া আমি উশাহটো লৈ যিহেতু বাওঁ ভৰিখন আগতে পিছলৈ আনিছিলোঁ এতিয়া আমি বাওঁ ভৰিখন আগলৈ লৈ আহিব লাগিব এতিয়া আমি উশাহটো লৈ ধুনীয়াকৈ সন্মুখলৈ আহিম আৰু ভৰি দুখন এনেকৈ মাজত থ'ম আপোনালোকে গৰু হাতটো উঠাই দিব পাৰে অকণমান আৰু এনেকৈ বেকটো ষ্ট্ৰেচ কৰি ওপৰলৈ চাব দেন এতিয়া উশাহটো এৰি সো ভৰিখন লৈ আহক সন্মুখলৈ আৰু এনেকৈ ৰাখক আৰু কপালেৰে আঁঠু দুটা টাচ কৰক ইয়াক কয় পাদহস্তাসনা যদি ষ্ট্ৰেইট কৰিব নোৱাৰে আঁঠু দুটা বেকা কৰি এনেকৈ লগাব পাৰে এতিয়া ধুনীয়াকৈ উশাহটো লৈ বেক সাইডলৈ যাওক আৰু নৰ্মেল উশাহ লৈ নমস্কাৰ আসন এইটো আমি কৰিলোঁ আমাৰ বাওঁ ভৰিৰ কাৰণে এতিয়া আমি সো ভৰিৰ কাৰণে কৰিম দুয়োখন ভৰিৰ কাৰণে যেতিয়া কৰিব তেতিয়া এটা কমপ্লিট ছেট হয় মানে যদি আপোনালোকে বাওঁ ভৰিৰে ষ্টাৰ্ট কৰিছে আপোনালোকে সো ভৰিৰ কাৰণে কৰিব লাগিব সেইটো এটা কমপ্লিট ছেট এনেকৈ আপোনালোকে কৰিব লাগিব উশাহ নিশাহৰ প্ৰক্ৰিয়াটো নিশ্চয় আপোনালোকে গম পাইছে এতিয়া মই মুখেৰে একো নকওঁ জাষ্ট আপোনালোকক ষ্টেপকেইটা কৰি দেখুৱাম উশাহ নিশাহৰ প্ৰচেছটো একেই থাকিব 12টা ষ্টেপ হ'ব আৰু সেই আসনাকেইটা আপোনালোকে 12টা ষ্টেপত কৰিব লাগিব কমপ্লিট কোনটো ষ্টেপত উশাহ ল'ব লাগিব কোনটো ষ্টেপত উশাহ এৰিব লাগিব সেয়া ছেম থাকিব যেনেকৈ আপোনালোকে বাওঁ ভৰিৰ কাৰণে কৰিছিলে সো ভৰিৰ কাৰণে আপোনালোকে সেনেকৈ ছেম কৰিব লাগিব আহক তেন্তে এতিয়া মই আপোনালোকক সো ভৰিৰ কাৰণে কৰি দেখুৱাম
যদি আপুনি ষ্টাৰ্ট কৰিছে জাষ্ট সূৰ্য নমস্কাৰ কৰা তেতিয়াহ'লে আপোনালোকে 10 বাৰ কৰক 10টা সেট কৰক মানে যদি ৰাইট সাইডে 5 বাৰ কৰে লেফট সাইডে 5 বাৰ ৰাইট লেফট মানে আপোনালোকে ৰাইট লেফট হেতু এটা সেট গনিব লাগিব এবাৰ ৰাইট ভৰিৰে এবাৰ লেফট ভৰিৰে হেতু ওৱান সেট আপোনালোকে নিজৰ যেটো সেই ক্ষমতা অনুযায়ী 10 তাৰপিছত 20 বাৰ তাৰপিছত 25 বাৰ 50 বাৰ 100 বাৰ কৰিব পাৰে কিন্তু ফাৰ্স্ট আপোনালোকে 12 বাৰ কৰিব ট্ৰাই কৰিব 12টা সেট কৰি আপোনালোকে লাহে লাহে প্ৰ্যাকটিছ কৰি থাকিলে 108 বাৰলৈকে কৰিব পাৰে আৰু এইটো ইমানেই বঢ়িয়া এটা আসনা হয় ইমানেই বঢ়িয়া এটা ক্ৰিয়া হয় এইটো কৰিলে আপোনালোকৰ শৰীৰত কোনো ধৰণৰ ফেটছ নাথাকিব গোটেই শৰীৰৰ যিমানটা অংগ প্ৰত্যংগ আছে সবৰে কাৰণে এক্সাৰসাইজ হয় এইটো ঘৰত ডেইলি প্ৰ্যাকটিছ কৰক ৰাতিপুৱা খালি পেটত আৰু এইটোক আপোনালোকে অকমান ফাষ্টকেও কৰিব পাৰে মই যি দেখুৱাইছো হেয়া বিগিনাৰৰ কাৰণে হয় ষ্টেপ বাই ষ্টেপ দেখাইছো অকমান লাহে লাহে দেখাইছো কিন্তু আপোনালোকে যদি বিচাৰে ইয়াৰ স্পীডটো বঢ়াই দিব পাৰে মই এতিয়া স্পীডটো বঢ়াই আপোনালোকক দেখাব ওলাইছো এনেকুৱা ভিডিও লৈ মই আপোনালোকৰ মাজলৈ আৰু আহিম যদি এই ভিডিওটো ভাল লাগিছে তেতিয়াহলে লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আয়ুষ্মান ভৱ ফেমিলিটোৰ এটা মেম্বাৰ বনি যাওক আপোনালোক তেন্তে আজিলৈ আহিছো আপোনালোকলে সুস্বাস্থ্য শান্তি আৰু সমৃদ্ধি মোৰ ফালৰ পৰা ডেইলি যোগা প্ৰ্যাকটিছ কৰক ষ্টে হ্যাপি ষ্টে হেলদি লাভ ইউ অল